প্ৰথম কথাটো হ'ল যে অসমৰ ইছলামধৰ্মী মানুহে গৌ মাংস খায় সেইটোতো নতুনত্ব একো নাই এতিয়া আমি কৈছোঁ যে ৰাজহুৱা স্থানত নাখাব হোটেল বা ৰেষ্টুৰেণ্টত নাখাব এতিয়া ইয়াত নতুনত্ব কি আছে ৰকিবুল হুছেইন ডাঙৰীয়াই কৈ আছে যে চামগুৰিত মুছলমান মানুহে গৌ মাংস খালে এতিয়া সেইটো মই খাইছে নাই খুৱাই এতিয়া মই গৈ কেনেকৈ তাক ইনকুৱাৰী কৰিব পাৰোঁ সেইটো ৰখিবলৈছেনে ইনকুৱাৰী কৰিব পাৰে তেওঁৰ সমষ্টি আজি ইমান দিনে যদি গৌ মাংস চামুগুৰিৰ মুছলমান মানুহে খোৱা নাছিল এইবাৰ প্ৰথমবাৰৰ কাৰণে খাইছে তেতিয়া এইটো তেওঁহে জানিব তথ্য তেওঁ ইনডাইৰেক্টলি এইটোৱে কৈছে যে চামুগুৰিত আগতে মই গৌ মাংস বিলায়ে জিকি আছিলোঁ তেওঁ সেইটোৱে কোৱা নাই জানো যোৱা পঁচিছ বছৰত তেওঁ জিকিলে তেওঁৰ দেউতাক জিকিলে তাৰমানে ইমান দিন তেওঁলোকে গৌ মাংস বিলাই জিকিছিল এতিয়া মই দোকানখন বন্ধ কৰি দিলোঁ আৰু ভৱিষ্যতে কোনেও দিব নোৱাৰিব বিলাব নোৱাৰিব গতিকে দোকানখন ইমান দিন খোলা আছিলহে মই দোকানটো বন্ধ কৰি দিলোঁ ইমানেই কথা